Tetap mana opor kok ada sudah buat sejak মানুহজন কপি আছে মেডিকেলৰ পৰা কি হ'ল তাতে ভিটামিন এটা দিছিলে সেইটো খোৱালোঁ আৰু টেবলেটটো বাৰু নাই খোৱা ভাতৰ পানী খাইছিলোঁ মানুহটো কথা বতৰাবোৰ ভয় হৈছে মানে ফুটা নুফুটা হৈছে কপিছে খুব মানুহটো তেতিয়া আমি আকৌ ডিব্ৰুগড়লৈ লোৱা ব্যৱস্থা কৰিলোঁ মানে ইয়াত এতিয়া কোনে চাইছিলে বুলি গম পায় এজন ডাক্তৰ হয়নে সেইজন ডাক্তৰ নহয় বুলি মোক নহয় শংকৰ চাহু হেৰি ফাৰ্মাচীৰ মালিকজন মানে আগে বৰা ডাক্তৰ মৰাণৰ পৰা আহে নেকি তাৰপৰা আহিছিলে মানে দেউতাকৰ যিদিনা হেৰি আৰু তিনিদিন আছে আৰু 17 দিনত হেৰি দহা কৰিবলৈ লৈছিলে মানে কাজটো তাৰ 3 দিনৰ আগতে ঢুকালে মানে